আমি সমগ্র অসমবাসী ৰাইজলৈ শাৰদীয় দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মাৰ চৰণত সেৱা নিবেদন কৰি আমি আশীৰ্বাদ বিচাৰিছোঁ যাতে অসম আৰু অসমৰ মানুহৰ যাতে আমি ভাল ভৱিষ্যত পাওঁ। সাম্প্ৰতিক সময়ত অনীতি, অন্যায়, দুৰাচাৰ এইবোৰে সমাজ আক্ৰান্ত কৰিছে। মানুহৰ মাজত সাম্প্ৰদায়িকতা, বিভাজন, সংকীৰ্ণতা, ভেদাভেদ, ঘৃণাই সমাজ উপচাই পেলাইছে। তেনে প্ৰেক্ষাপটত মাৰ আশীৰ্বাদ বৰ্ষণ কৰিব লাগে যাতে আমি সমাজৰ মাজলৈ যাতে মানৱীয় প্ৰমূল্য ঘূৰি আহে। কাৰণ মাৰ মূল চিন্তাৰ যিটো আদৰ্শ সেইটো হ'ল অন্যায় নাইকিয়া কৰি ন্যায় প্ৰতিষ্ঠা কৰা, দুষ্টক দমন কৰা আৰু সকলো মানুহৰ মাজত যিটো অসাধু এটা পৰিৱেশ বা অন্যায় যিটো অসূয়া এইবোৰ নাইকিয়া কৰি এটা ন্যায় প্ৰতিষ্ঠা কৰি শান্তি সমন্বয়ৰ পৰিৱেশ ঘূৰাই অনা, এইটোৱেই মাৰ লক্ষ্য আৰু উদ্দেশ্য। গতিকে এই যিটো দৰ্শন, এইটো আধ্যাত্মিক যিটো তত্ত্ব, সেই পৰিৱেশৰ সেই চিন্তাৰ পুনৰ প্ৰয়োজনীয়তা আছে আৰু সেইকাৰণে আজি এই পবিত্ৰ সপ্তমীৰ দিনটোত আমি আশা ৰাখিছোঁ অসমৰ সমাজ জীৱনলৈ অন্যায় বিনাশী ন্যায় আহিব, অনীতি যিবোৰ চলি আছে সেইবোৰ নাইকিয়া হৈ নীতি প্ৰতিষ্ঠা হ'ব আৰু সকলো জাতি, জনগোষ্ঠী, ভাষা ভাষী, ধৰ্মাৱলম্বী লোকৰ মাজত সমন্বয়েৰে মানৱীয় প্ৰমূল্যৰ এখন অতি শক্তিশালী সমাজ আমি প্ৰতিষ্ঠা কৰিব পাৰিম। হয়, মই আজি টিংখাং সমষ্টিৰ বিভিন্ন প্ৰান্তলৈ গৈ মাৰ চৰণত সেৱা নিবেদন কৰিছোঁ। ইয়াৰ আগত লেঙেৰিলৈ গ'লোঁ, তাৰপিছত এই ৰাজগড়লৈ আহিছোঁ আৰু বিভিন্ন প্ৰান্তলৈ যাম আৰু ৰাইজৰ লগত সকলোৰে চা চিনাকি হ'ম, কথা বতৰা পাতিম আৰু তাৰ লগে লগে এই সময়ত শাৰদীয় দুৰ্গোৎসৱৰ সময়ত সকলো মানুহৰ লগত পূজাৰ আনন্দ উপভোগ কৰিম আৰু আশা ৰাখিছোঁ এইবাৰ দুৰ্গা পূজাই, দুৰ্গা উৎসৱে সকলো মানুহৰ মাজলৈ শান্তি, সম্প্ৰীতি, সমন্বয় আৰু সমৃদ্ধিৰ বতৰা কঢ়িয়াই আনিম। আমি সমগ্ৰ অসমবাসী ৰাইজলৈ শাৰদীয় দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মাৰ চৰণত সেৱা নিবেদন কৰি আমি আশীৰ্বাদ বিচাৰিছোঁ যাতে অসম আৰু অসমৰ মানুহৰ যাতে আমি ভাল ভৱিষ্যত পাওঁ। সাম্প্ৰতিক সময়ত অনীতি, অন্যায়, দুৰাচাৰ এইবোৰে সমাজ আক্ৰান্ত কৰিছে। মানুহৰ মাজত সাম্প্ৰদায়িকতা, বিভাজন, সংকীৰ্ণতা, ভেদাভেদ, ঘৃণাই সমাজ উপচাই পেলাইছে। তেনে প্ৰেক্ষাপটত মাৰ আশীৰ্বাদ বৰ্ষণ কৰিব লাগে যাতে আমি সমাজৰ মাজলৈ যাতে মানৱীয় প্ৰমূল্য ঘূৰি আহে। কাৰণ মাৰ মূল চিন্তাৰ যিটো আদৰ্শ সেইটো হ'ল অন্যায় নাইকিয়া কৰি ন্যায় প্ৰতিষ্ঠা কৰা, দুষ্টক দমন কৰা আৰু সকলো মানুহৰ মাজত যিটো অসাধু এটা পৰিৱেশ বা অন্যায় যিটো অসূয়া এইবোৰ নাইকিয়া কৰি এটা ন্যায় প্ৰতিষ্ঠা কৰি শান্তি সমন্বয়ৰ পৰিৱেশ ঘূৰাই অনা, এইটোৱেই মাৰ লক্ষ্য আৰু উদ্দেশ্য। গতিকে এই যিটো দৰ্শন, এইটো আধ্যাত্মিক যিটো তত্ত্ব, সেই পৰিৱেশৰ সেই চিন্তাৰ পুনৰ প্ৰয়োজনীয়তা আছে আৰু সেইকাৰণে আজি এই পবিত্ৰ সপ্তমীৰ দিনটোত আমি আশা ৰাখিছোঁ অসমৰ সমাজ জীৱনলৈ অন্যায় বিনাশী ন্যায় আহিব, অনীতি যিবোৰ চলি আছে সেইবোৰ নাইকিয়া হৈ নীতি প্ৰতিষ্ঠা হ'ব আৰু সকলো জাতি, জনগোষ্ঠী, ভাষা ভাষী, ধৰ্মাৱলম্বী লোকৰ মাজত সমন্বয়েৰে মানৱীয় প্ৰমূল্যৰ এখন অতি শক্তিশালী সমাজ আমি প্ৰতিষ্ঠা কৰিব পাৰিম। হয়, মই আজি টিংখাং সমষ্টিৰ বিভিন্ন প্ৰান্তলৈ গৈ মাৰ চৰণত সেৱা নিবেদন কৰিছোঁ। ইয়াৰ আগত লেঙেৰিলৈ গ'লোঁ, তাৰপিছত এই ৰাজগড়লৈ আহিছোঁ আৰু বিভিন্ন প্ৰান্তলৈ যাম আৰু ৰাইজৰ লগত সকলোৰে চা চিনাকি হ'ম, কথা বতৰা পাতিম আৰু তাৰ লগে লগে এই সময়ত শাৰদীয় দুৰ্গোৎসৱৰ সময়ত সকলো মানুহৰ লগত পূজাৰ আনন্দ উপভোগ কৰিম আৰু আশা ৰাখিছোঁ এইবাৰ দুৰ্গা পূজাই, দুৰ্গা উৎসৱে সকলো মানুহৰ মাজলৈ শান্তি, সম্প্ৰীতি, সমন্বয় আৰু সমৃদ্ধিৰ বতৰা কঢ়িয়াই আনিব।